গুড ইভিনিং, স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে, মোৰ ভালেই। আৰু এতিয়া বাজিলে গৈ 7টা আৰু মই দেখিছেই এয়া ওলাই লৈছোঁ আৰু যাবলৈ ওলাইছোঁ আজি এটা ধুনীয়া প্ৰগ্ৰেমলৈ। আচলতে প্ৰগ্ৰেমটো হৈছে আমি যোৱা বছৰ এটা আপোনালোকক মই ব্লগ দিছিলোঁৱে যে এটা বিহু কেছেটৰ শ্বুটিং কৰিছিলোঁগৈ, শ্বুটিঙত মই অংশগ্ৰহণ কৰিছিলোঁ আৰু তাৰ আজি গানৰ ৰিলিজ দিব, সেইটো কাৰণে তাত ইনভাইট কৰিছে আৰু যাবলৈ ৰেডি হ'লোঁ আৰু আপোনালোককো লৈ যাম তাত আজি বিহু গীতটি ৰিলিজ দিব। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব, আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল পাব আৰু তাত গৈ একেবাৰে লগ পাম। এতিয়া ওলাই ললোঁ, দেৰি হৈছে, তেতিয়াহ'লে চাই যাব ভিডিঅ'টো শেষলৈকে। যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো প্লিজ। আৰু তেতিয়াহ'লে ব'লক তাত গৈ লগ পাম। লাহেকে ৰিলিজ দিব আৰু গানটো ইউটিউবত, আৰু দাদাৰ চেনেলটোৰ নাম আপোনালোকক জনাই দিম আৰু তাৰ লিংকটো মই ডেস্ক্ৰিপশ্যন বক্সত দি দিম, চাব আপোনালোকে আৰু গানটো আপোনালোকে চাব ভিডিঅ'টো। আৰু এইপিনে দাদা আমাৰ অকণমানি ভণ্টি হয়, এই এবাৰ মেট্ৰিক দিছেহে, মেট্ৰিক দিছেহে তাই, আপোনালোকক দেখাম। এইপিনে জয়দা হাই কৰি দিয়ক, আমাৰ হিৰো ভালকৈ চিনাকি কৰাই দিম পিছত। আমিবোৰ চাইড পাৰ্ট, অঁ আমিবোৰ চাইড পাৰ্ট। নাইটি এনেকুৱা মই সেই গান গাইছোঁ কিন্তু নুলিয়ালোঁ, তেতিয়া কেঁচাতে বহুত কথা আছে, সেইটো আমি তাই হেনো মোক ভাল পায় বুলি গাইছিলোঁ। অঁ এতিয়া মানে আজিকালি দিন চাই মানে চি লাষ্ট বুলি কৰিলোঁ বস্তুটো, গম পালে নে? আগতে মই তাই হেনো মোক ভাল, তেখেতে আমাৰ ওপৰত তেখেতে সুৰ দিছে, তেখেতে লিখিছে গোটেই গানটো, মিউজিক কৰা যেন পুৰা পুৰা বুঢ়া গৈ আমাৰ এই হেৰি চিম্ফনি এয়াও নচদ দা নচদ আছে, তেখেত চিনিয়ৰ ৰেডিঅ' আৰ্টিষ্ট তাবলিষ্ট হয়, বাছ তাবলা বুলি ক'লে চব বজায় দেউতাৰ আৰু লিট প্ৰাইছত থাকে তেখেত, আমাৰ ক্ৰিকেট খেলা বজাই মানে দাদাক পাই থাকোঁ তেতিয়া আৰু এই গোটেইকেইজন নামবিলাক কৈ যায়, এইটো মোৰ নেক্সট হিৰো, নেক্সট গানটো ওলাই আছে, এইকেইটা গোটেইকেইটা ভিডিঅ'ত আছে। আজি এই উপক্ষণত আপোনালোকৰ মাজলৈ এটা বিহুকুৰীয়া আধুনিক গীত শুভমুক্তি দিয়াৰ বাবে আমি একত্ৰিত হৈছোঁ আৰ এন প্ৰডাকশ্যনৰ বেনাৰত। এলবাম ভিডিঅ' এলবামৰ জাক জাক গাভৰু এজাক এই ভিডিঅ'টোৰ কণ্ঠদান কৰিছে গীতৰ কথাৰ সুৰ পুলেন বৰগোহাঁই ডাঙৰীয়া আৰু সংগীত ব্যৱস্থাপনাক পূৰৱ গোহাঁই ডাঙৰীয়া। উক্ত গীতটি শুভমুক্তিৰ বাবে আমাৰ মাজলৈ আমন্ত্ৰিত কৰিছোঁ পুলেন বৰগোহাঁই ডাঙৰীয়াক, তেওঁ অনুৰোধ জনাইছোঁ, তেওঁ দুআষাৰমান এখন ফুলান গামোচাৰে সম্বৰ্ধনা জনাইছোঁ। ধন্যবাদ।
আজিৰ এই পবিত্ৰ মুহূৰ্তত মই আজিৰ এই শুভ উদ্বোধনী অনুষ্ঠানটোত মই আন্তৰিকতাৰে আটাইলৈ মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ, এটি গীত সৃষ্টি কৰিছিলোঁ, লিখিছিলোঁ বহুত আগতেই, আজি এই গীতটোৰ শুভ আৰম্ভণি হ'ব। আৰু এই গীতটো মোৰ মৰমৰ ভাইটি, অতিকৈ চেনেহৰ নৱমোহন ভাইটিয়ে আপোনালোকলৈ আগবঢ়াইছে। আমি আশা ৰাখিছোঁ আপোনালোকে গীতটো আদৰি ল'ব। আৰু মোৰ বিশেষ ক'বলগীয়া নাই, মই আপোনালোকৰ সহায় সহযোগিতাৰ আপোনালোকৰ শুভ আশীষ বিচাৰি আজি এই গীতটি শুভ উদ্বোধন হ'ল বুলি মই ঘোষণা কৰিছোঁ। আমি পাছে পাছ হ'ম ন, হৈ গ'ল আহিছে বিহু তুমি এয়াই আছিলে আজি নতুন ভিডিঅ' এলবামটি শুভ আৰম্ভণি। আৰু ইয়াত থকা প্ৰতিজন শিল্পীলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক ইমানখিনি সুযোগ দিয়াৰ বাবে। আৰু বহুত ভাল লাগিলে প্ৰগ্ৰেমটোত থাকি, আৰু আপোনালোকে বহুত ধুনীয়া ধুনীয়া গীত পৰিৱেশন কৰিলে। আৰু আশা কৰিছোঁ সকলোৱে যাতে গীতটি আদৰি লয়। আৰু মই গীতটিৰ মই লিংক মই ডেস্ক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব ৰাইজ আৰু আঁকোৱালি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পাম, আপোনালোকে আশীৰ্বাদ দিব এনেকৈ যাতে আগবাঢ়ি যাবলৈ। আৰু বিশেষ একো নকওঁ, যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব।